কোকরাঝারে বিজয় সংকল্প সভা মুখ্যমন্ত্রীর বিটিআর সরকার গঠনে বিজেপিকে সবচেয়ে বেশি গুরুত্বপূর্ণ ভূমিকা নিতে হবে দলীয় কর্মকর্তাদের পরামর্শ মেনেই বিটিআর এ জনসংযোগে মুখ্যমন্ত্রী কচুগামে নির্বাচনী সভায় মন্তব্য মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার দ্বিতীয় সভাটি রয়েছে গোসাই বিটি আর এ পর্যন্ত প্রায় তিরিশটি সভায় যোগ দিয়েছেন মুখ্যমন্ত্রী তার মধ্যে সবচেয়ে বড় সভা ছিল কচুগামে যোৱা এক তাৰিখৰ পৰা মই গোটেই বি টি আৰত ওদালগুৰিৰ পৰা গোমালৈকে ফকিৰাগামলৈকে প্ৰায় ত্ৰিছখন মিটিং মই নিজে কৰিছোঁ আজি কোকৰাঝাৰ জিলাত আমাৰ আটাইতকৈ আটাইতকৈ ডাঙৰ মিটিং আজি কচুগাঁৱত অনুষ্ঠিত হৈছে মই কচুগাঁৱৰ ৰাইজক বহুত বহুত ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ ৰাতিপুৱা মোক জনোৱা হৈছিলে যে বৰষুণ আহিব আৰু বৰষুণৰ কাৰণে কোকৰাঝাৰলৈ হেলিকপ্টাৰ নুৰিব তেতিয়া আমি কৈছিলোঁ অশোক সিংগালক মই ফোনত কৈছিলোঁ যে হেলিকপ্তাৰ নুৰিলেও মই গাড়ী দি হ'লেও কচুগাঁৱলৈকে আহিম কিন্তু আজি সময়মতে মই মিটিঙতো আহিব পাৰিলো আৰু আপোনালোকৰ উৎসাহ আৰু আপোনালোকৰ আমাৰ বিজেপিৰ প্ৰতি মৰম দেখি সঁচাকৈয়ে মই নিজে গৌৰৱ অনুভৱ কৰিছোঁ আৰু আপোনালোকক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো শ্ৰদ্ধা ৰাইজ আপোনালোকে জানে যে আগষ্ট মাহত আমাৰ বড়োলেণ্ড টেৰিটৰিয়েল ৰিজন বি টি চিৰ নিৰ্বাচন ঘোষণা হ'ব আমাৰ বি টি চিত আগষ্টৰ শেষত বা তৃতীয় সপ্তাহত নিৰ্বাচন ঘোষণা হ'ব আৰু ছেপ্টেম্বৰ মাহৰ লাষ্ট উইকত দুৰ্গা পূজাৰ আগতে আমাৰ ইলেকশ্যন হ'ব গৈ আছে শ্ৰদ্ধা ৰাইজ আগতে বিজেপিয়ে বি টি আৰত বহুত ভালকৈ ইলেকশ্যন নেখেলিছিলে কেতিয়াবা দহটা চিটত কেতিয়াবা পোন্ধৰটা চিটত যোৱাবাৰ আমি চৌব্বিছটা চিটত ইলেকশ্যন খেলিছিলোঁ আৰু চৌব্বিছটা চিটৰ ভিতৰত আমি নটা চিট জিকিছিলোঁ আৰু বি টি আৰৰ চৰকাৰ বনোৱাত আমি সহায় কৰিছিলোঁ কিন্তু আমাৰ দলৰ কাৰ্যকৰ্তাসকলে আমাক কৈ আহিছে যে নহয় বিজেপিয়ে বি টি আৰত শক্তিশালীভাৱে ইলেকশ্যনত উঠিব লাগে আৰু বি টি আৰ চৰকাৰ গঠনত বিজেপিয়ে আটাইতকৈ গুৰুত্বপূৰ্ণ ভূমিকা ল'ব লাগে মই আমাৰ দলৰ কাৰ্যকৰ্তাসকলৰ অনুৰোধ শুনি মই সিদ্ধান্ত লৈছিলোঁ যে মই বি টি আৰৰ প্ৰত্যেকটো সমষ্টিতে নিজে এবাৰ যাম আৰু ৰাইজৰ লগত মই কথা পাতিম আজি ঊনৈছ তাৰিখ যোৱা এক তাৰিখৰ পৰা আজি ঊনৈছ তাৰিখলৈকে মই ওদালগুৰিৰ প্ৰত্যেকটো সমষ্টি তামোলপুৰ আৰু বাক্সা চিৰাং সকলোতে মই সভা কৰিলো আজিও কচুগাঁও আৰু চৰাইবিল আৰু এদিন মই যদি কোকৰাঝাৰত আহোঁ মোৰ চল্লিশটা সমষ্টিতে ৰাইজৰ লগত কথা পতাৰ সৌভাগ্য হব সকলো মিটিঙতে মই ৰাইজক সুধিছো যে ৰাইজ আপোনালোকে আমাক কওক বিজেপিয়ে ইলেকশ্যনত উঠিব লাগে নে নালাগে যত যত ৰাইজে মোক কৈছে যে বিজেপি ইলেকশ্যনত উঠিব লাগে তাতে আমি উঠিম আৰু যত যদি ৰাইজে মোক কৈছে উঠিব নালাগে আমি নুঠো কিন্তু এতিয়ালৈকে কোনেও কোৱা নাই উঠিব নালাগে বুলি এতিয়া মই কচুগাঁও ৰাইজক সুধিব খুজিছো বিজেপিয়ে কচুগাঁৱত ইলেকশ্যন উঠিব লাগে নে নালাগে লাগে নে নালাগে উঠিলে আমি জিকিম নে হাৰিম অলপ ডাঙৰ কৰি কব লাগিব সকলোৱে শুনাকৈ উঠিলে আমি জিকিম নে হাৰিম পাক্কা জিকিম ঠিক আছে এতিয়া ৰাইজক মই কেইটামান কথা কব খুজিছো আপোনালোকে চাওক যে মোৰ মই অসমত যোৱা পঁচিছ বছৰ মই মন্ত্ৰী হৈ আছো যোৱা পাঁচ বছৰ মই অসমত মুখ্যমন্ত্ৰী হৈ আছো সেইকাৰণে মোৰ সকলোৰে লগত ভাল প্ৰমোদ বড়োৰ লগতো ভাল হাগ্ৰামা মহিলাৰীৰ লগতো ভাল ইউ পি পি এলৰ লগতো ভাল বি পি এফৰ লগতো ভাল মই যদি তেওঁলোকক কওঁ যে দহটা চিট আমাক দিয়ক আৰু আপোনালোকে ত্ৰিছটা চিটত ইলেকশ্যন উঠক দহটা চিটত বিজেপিয়ে ইলেকশ্যন উঠিলেহেঁতেন সকলোৱে বিজেপিক সমৰ্থন কৰিলেহেঁতেন কিন্তু দহটা চিটেদি চৰকাৰ নহয় চৰকাৰ নহ'লে আমি ৰাইজৰ কাম কৰিব নোৱাৰো সেইকাৰণে এইবাৰ আমি এটাই সিদ্ধান্ত লৈছো যে বি পি এফো আমাৰ শত্ৰু নহয় ইউ পি পি এলো আমাৰ শত্ৰু নহয় কিন্তু এইবাৰ কোকৰাঝাৰত বিজেপিয়ে চৰকাৰ গঠনত আটাইতকৈ গুৰুত্বপূৰ্ণ ভূমিকা ল'ব লাগিব